ৰাজ্যৰ চৌপাশে এতিয়া ভোগালীক আদৰাৰ উৎসাহ। উৰুকাৰ নিশা পৰিয়াল তথা আত্মীয়ৰ সৈতে এসাঁজ খোৱাৰ আয়োজন চলিছে ৰাজ্যৰ চৌপাশে। যিহেতু ভোগালীৰ উৰুকা বুলি ক'লেই মাছৰ কথাই প্ৰথমে মনলৈ আহে, সেয়ে ৰাজ্যৰ মাছ বজাৰসমূহত এতিয়া দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ ভিৰ। আজি উৰুকা, লগে ভাগে এসাঁজ খোৱাৰ ব্যাপক উৎসাহ অসমবাসীৰ মনত। গ্ৰাম্যঞ্চলত উৰুকাৰ দিনটোত পুৱাৰে পৰা বিল জানত ভিৰ। মৎস্য চিকাৰৰ পৰম্পৰা অক্ষুণ্ণ ৰাখি দলে বলে ওলাই আহে সকলো। যিসকলৰ তেনে সুবিধা নাই তেওঁলোকে আকৌ ভিৰ কৰিছেহি বজাৰত। ৰৌ, বৰালি, চিতল, আৰি, বাহু, কি মাছ লাগে, সকলো মাছৰেই উজান উঠিছে এতিয়া ৰাজ্যৰ বজাৰসমূহত। এয়া বোকাঘাটৰ দৃশ্য। পুৱাৰে পৰা গ্ৰাহকৰ ভিৰ। কোনোৱে যদি চিতল, কোনোৱে ৰৌ, কোনোৱে আৰি, কোনোৱে বাহু, মুঠৰ ওপৰত একেলগে এসাঁজ খাবলৈ এতিয়া ব্যাপক উৎসাহ এইসকলৰ মাজত। এই বজাৰতেই উপলব্ধ হৈছে 30,000 টকীয়া বাহু আৰু 15,000 টকীয়া পিঠিয়া মাছো। মাছটো ফিল্ড পৰা আহিছে, গেলেকী, চেলেকী, পুখুৰী, হাতীকলি, এনেকৈ চবৰ পৰা, ব্ৰহ্মপুত্ৰৰ পৰা আহিছে। ৰৌ আহিছে, বাহু আহিছে, চিতল আহিছে, ভেউ আহিছে। ৰৌটো আপোনাৰ 3 কেজি চাইজ আৰু বাহুটো 25 কেজি, 30 কেজি এনেকুৱা চাইজৰ আহিছে। ৰেট আমাৰ হ'লচেলতটো 600-650 এনেকৈ হ'লচেল হৈছে, 1,000 টকা বিকিছে। আজি বজাৰটো এনেই ভালেই আছে বাৰু। আজি 4টা বজাৰ পৰা আমাৰ বিক্ৰী হৈছে ইয়াত। হয়, যোৰহাটৰ পৰা আহিছে, গোলাঘাটৰ পৰা আহিছে, দেৰগাঁৱৰ পৰা আহিছে, বোকাঘাটৰ পৰা মাছ নিবলৈ কাৰণে। এয়া ডিমৌৰ দৃশ্য। 10 কেজিৰ আৰি, 15 কেজিৰ বৰালি, 12 কেজিৰ বিগ্ৰেড কাপ উভৈনদী হৈছে এতিয়া বজাৰখনত। ইফালে গ্ৰাহকক পচন্দৰ মাছ যোগাৰ ধৰিবলৈ সাজু হৈছে ভুৱন জয়ন্তহঁতো। এয়া গৰৈমাৰীৰ বজাৰৰ দৃশ্য। পুৱতি নিশাৰ পৰা গ্ৰাহকৰ ভিৰ বজাৰখনত। গোটেই নিশা বজাৰখনত বিক্ৰী হৈছে মাছ। এয়া মুকালমুৱাৰ বৰলীয়া পাৰৰ পাইকাৰী মাছৰ বজাৰৰ দৃশ্য। পুৱতি নিশালৈকে বহা বজাৰখনত থলুৱা মাছৰ উজান উঠিছে। প্ৰতি কেজি আৰিত 1400 টকা, প্ৰতি কেজি বৰালিত 1100, চিতল প্ৰতি কেজিত 900। আজি 1 কোটি টকাৰ আমাৰ মাছ কিনে মাছ হয়। উৰুকা উপলক্ষে প্ৰতি বছৰে হয়, এনেকুৱা প্ৰতি বছৰে হয়। এইটো ৰাতি 3টা বজালৈ চলিব। আজি চব ধৰণৰ মাছ বিশেষকৈ ওলাইছে, কিন্তু আৰি মাছটো বেছি ওলাইছে, আৰি, চিতল, বৰালি বেছি ওলাইছে। মুঠৰ ওপৰত উজনিৰ পৰা নামনিলৈ এতিয়া সকলোতে ভোগালীৰ উৎসাহ উদ্দীপনা, সকলোতে লগে ভাগে এসাঁজ খোৱাৰ উন্মাদনা। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।